কেন্দ্রীয় বাজেটত পুনৰ উপেক্ষিত হল অসম। আমি দেখিবলৈ পাইছো এবাৰ বাজেটত যি সময়ত অসমত বানপানী গৰাখহনীয়ে ভয়াবহ ৰূপ ধাৰণ কৰিছে, 19খন জিলাৰ 24 লাখ মানুহ বানপানীত আক্ৰান্ত হৈছে, সেই সময়ত কেন্দ্রীয় চৰকাৰ তৃতীয়বাৰে কাৰণে মোদীৰ যিখন চৰকাৰ আহিল, এইখন চৰকাৰ প্ৰথমখন বাজেটত অসমক তেওঁলোকে বানপানীক লৈ কোনো ধৰণৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰা নাই, কোনো ধৰণৰ ধন আবণ্টন দিয়া নাই। তাৰ বিপৰীতে বিহাৰৰ দৰে ৰাজ্যক 11,500 কোটি টকা বান প্ৰতিৰোধৰ কাৰণে তেওঁলোকে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। এইটো অসমৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক, হতাশাজনক, আৰু এই গোটেই কথাটোৱে অসমৰ প্ৰতি দিল্লীৰ কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টিভংগী ইতিমধ্যে প্ৰতিফলিত হৈছে। এফ ফৰ আসাম বুলি কৈ থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আচলতে বা তেওঁলোকৰ গোটেই চৰকাৰখনে অসমৰ যিটো মৌলিক সমস্যা বানপানী ঘৰাখহনীয়া, ইয়াক প্ৰতিৰোধ কৰা, ইয়াৰ স্থায়ী সমাধান উলিয়া, আৰু ইয়াত আক্ৰান্ত হোৱা যিসকল ব্যক্তি আছে তেওঁলোকক পুনৰ সংস্থাপন কৰি সাহায্য দিয়াৰ যিটো কথা, এই কথা তেওঁলোকে উল্লেখ নকৰিলে বা এই ধন আবণ্টন নিদিলে, কেৱল মাত্ৰ তেওঁলোকে উল্লেখ কৰিয়েই তেওঁলোকে শান্ত থাকিল। যেনেকৈ গৃহমন্ত্ৰীয়ে বান সদৃশ পৰিৱেশ হোৱা বুলিহে তেওঁ ঘোষণা কৰিছিল। গতিকে এই যিখন বাজেট, এইখন আমাৰ কাৰণে অত্যন্ত হতাশাজনক। বাজেটখনত কৈছে যে যিসকল দুখীয়া মানুহ আছে, দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ আৰু নিম্ন মধ্যবিত্ত পৰিয়ালৰ মানুহক তেওঁলোকে সকাহ দিছে, তেওঁলোকৰ কল্যাণৰ কাৰণে, বিশেষকৈ দুখীয়া আৰু নিম্ন মধ্যবিত্তৰ তেওঁলোকৰ কল্যাণৰ এখন বাজেট বুলি দেশৰ বিত্তমন্ত্ৰীগৰাকীয়ে দাঙি ধৰিছে। কিন্তু দেখি আচৰিত লাগিব যে মোবাইলৰ ৰিচাৰ্জ, মোবাইল এনেকুৱা বস্তু বাহিনীৰ দাম হ্ৰাস কৰাৰ বিপৰীতে যিবোৰ অত্যাৱশ্যকীয় সামগ্ৰী আছে, বিশেষকৈ পেট্ৰল, ডিজেল, গেছৰ ৰন্ধন গেছ, তাৰ উপৰিও জীৱনদায়িনী ঔষধ বা আন ঔষধৰ দাম কমাবৰ কাৰণে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা নাই। তাৰ বিপৰীতে যিটো কৰ্পৰেট কৰ যিটো আছে, এইটো হ্ৰাস কৰা দেখিবলৈ পাইছোঁ। অৰ্থাৎ এই বাজেটখন পুঁজিপতি বণিক গোষ্ঠীৰ কাৰণে সহায় হোৱা এখন বাজেট, সাধাৰণ দৰিদ্ৰ জনগণৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। নিবনুৱা সমস্যা মোকাবিলা কৰা, আন আন বিশেষকৈ MGNREGAৰ ক্ষেত্ৰত তেওঁলোকে প্ৰয়োজনীয় যিটো দায়িত্ব গ্ৰহণ কৰিব লাগে, ব্যৱস্থা গ্ৰহণ কৰিব লাগে, সকলো কথাতে এইখন বাজেটে আচলতে সাধাৰণ দৰিদ্ৰ ৰেখাৰ তলৰ জনসাধাৰণক তেওঁলোকক সকাহ দিয়া আমি দেখিবলৈ পোৱা নাই। গতিকে মূলত এইখন বাজেট কৰ্পৰেট নিৰ্ভৰ, অসমৰ কাৰণে হতাশাজনক। এইখন বাজেটে সাধাৰণ জনতাক কোনো ধৰণৰ সকাহ নিদিয়ে।